সৰু ল'ৰা ছোৱালীয়ে হওক নাইবা আমি ডাঙৰবোৰেই হওক আইচক্ৰীম খাই বিৰাটেই ভাল পাওঁ হয়নে আৰু বজাৰত যিবোৰ আইচক্ৰীম পায় সেইসমূহত নানা ধৰণৰ প্ৰিজাৰ্ভেটিভ থাকে জিএমচি চিএমচি পাউডাৰ মিশ্ৰণ কৰা থাকে যিবিলাক সৰু ল'ৰা ছোৱালীৰ কাৰণে ভাল নহয় সেইকাৰণে মই ভাবিলোঁ আপোনালোকৰ লগত আজি ঘৰত থকা বস্তু আৰু লগতে দুটামান বস্তুৰে কি ধৰণে সহজতে আইচক্ৰীম ৰেডি কৰিব পাৰোঁ আৰু এই আইচক্ৰীম বনাওঁতে বহুত বেছি সময়ো নালাগে 10 মিনিটতে আমাৰ হৈ যাব আৰু ইয়াতে হুইপ ক্ৰীম ব্যৱহাৰ নকৰোঁ বা যিকোনো ক্ৰীম আমাক প্ৰয়োজন নহয় গতিকে আৰু ইয়াতে কাষ্টাৰ্ড পাউডাৰো ব্যৱহাৰ নকৰোঁ গতিকে আপোনালোকে ভিডিঅ'টো চালে গম পাব কি বস্তুৰে অতি সহজতে বনাব পাৰি আৰু মোৰ ভিডিঅ'বোৰ চাই যদি ভাল লাগে তেনেহ'লে লাইক শ্বেয়াৰ কৰি দিব আৰু এতিয়ালৈ যদি চেনেলত ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে তলত থকা ৰঙা ৰঙৰ ছাবস্ক্ৰাইব বাটনটো টিপি দিব আপোনালোকৰ এটা ছাবস্ক্ৰাইবে মোক বহুত বেছি মটিভেট কৰে আৰু যাৰ ফলত আপোনালোকৰ বাবে আৰু হেল্ডি আৰু টেষ্টি ৰেচিপি লৈ আহিব পাৰোঁ তেনেহ'লে দেৰি নকৰি ভিডিঅ' ষ্টাৰ্ট কৰোঁ আহক ইয়াতে মই বেছি বাহিৰৰ বস্তু ব্যৱহাৰ কৰা নাই ঘৰতে পোৱা বস্তুৰে বনাব চেষ্টা কৰিছোঁ দুটামান বস্তু খালি আমাক লাগিব সৰ 3 চামুচ লৈছোঁ সৰ বা মলাই যিটো গাখীৰৰ পৰা আমি গুচাই পিনে লৈছোঁ আৰু চেনি প্ৰয়োজন হ'লে দিম কিয়নো কনডেন্স মিল্কতো মিঠা থাকে গতিকে চেনিটো আমি থৈ দিছোঁ টেষ্ট কৰি চাব যদি দৰকাৰ হয় তেতিয়াহে চেনিটো দিব মই ভিডিঅ'টোত দেখুৱাই দিম আৰু গাখীৰ 1 কাপ 250 ml হয় আৰু কনডেন্স মিল্ক 200 গ্ৰামৰ লৈছোঁ আৰু ভেনিলা এসেন্স 1/4 টিস্পুন লৈছোঁ ভেনিলা এসেন্স দিলে আমাৰ টেষ্টটো আৰু বেছি ভাল হ'ব আৰু এই ভেনিলা এসেন্স আপোনালোকে কেক বনাওঁতে কুকিজ বনাওঁতে বা পুডিং বনাওঁতে দিব পাৰে টেষ্টটো বেছি ভাল হয় কাৰণ আপোনালোকে ভাবিব পাৰে ভেনিলা এসেন্স এবাৰ বনাই পিনে আৰু এনেই পৰি থাকিব আৰু ইয়াৰ লগত ভিডিঅ' মই অলৰেডি শ্বেয়াৰ কৰিছোঁ আপোনালোকে চাব পাৰে আৰু কৰ্ণফ্ল'ৰ ডাঙৰ চামুচে এচামুচ লৈছোঁ এতিয়া এটা কেৰাহী লৈ লৈছোঁ আৰু তাতে প্ৰথমতে আমাৰ গাখীৰ কাপ দি দিছোঁ আৰু গাখীৰখিনি যেতিয়া কুহুমীয়া গৰম হ'ব তেতিয়া 1 টেবুলস্পুন যে কৰ্ণফ্ল'ৰ সেয়া কাপটোত দি লৈছোঁ আৰু তাতে অলপ কেৰাহীৰে গাখীৰ অলপ দি ভালদৰে মিক্স কৰি লৈছোঁ কৰ্ণফ্ল'ৰখিনিৰ লগত তাৰপিছত সেই কৰ্ণফ্ল'ৰৰ মিশ্ৰণটো আমি গাখীৰত ঢালি দি কৰ্ণফ্ল'ৰ দিয়াৰ পিছত কণ্টিনিউৱাছ গাখীৰখিনি লাৰি থাকিব আমি এইখিনি 5-6 মিনিট লাৰি থাকিব লাগিব আৰু গেছৰ ফ্লেম মিডিয়ামতে ৰাখিব আৰু আইচক্ৰীম যদি আপোনালোকে ইয়াতকৈ বেছি বনাব খোজে তেতিয়াহ'লে ডাবল দিব পাৰে এয়া মই দুজনৰ জোখতে বনাই দেখুৱাইছোঁ আৰু 2 মিনিট পিছত ভেনিলা এসেন্স 1/4 টিস্পুন দি দিছোঁ আৰু তাৰপিছত আকৌ কণ্টিনিউৱাছ লাৰি আছোঁ এয়া দেখিছে অলপ অলপ গোটা হৈ আহিছে কিন্তু এতিয়াও হোৱা নাই আৰু অলপ পিছত দেখিছে ডাঙৰ ডাঙৰ বাবলছ আহি গৈছে আৰু আমাৰ কৰচখনৰ চাৰিওফালেও কোট হৈ গৈছে এনেকুৱা ধৰণৰ কনচিষ্টেঞ্চি হ'লে গেছৰ ফ্লেমটো অফ কৰি দিব এইখিনি কৰোঁতে আমাক খুব বেছি 6 মিনিটমান লাগিছে আৰু গৰমে গৰমে থাকোঁতে এতিয়া আমি ইয়াতে কনডেন্স মিল্কখিনি দি দিছোঁ কনডেন্স মিল্ক অলপ অলপকৈ দি ভালদৰে মিক্স কৰি লৈছোঁ কনডেন্স মিল্কখিনি দি এবাৰ টেষ্ট কৰি চাব যদি মিঠাটো ঠিকে আছে তেতিয়াহ'লে চেনি নিদিলেও হ'ব মই টেষ্ট কৰিলোঁ মিঠাটো ঠিকে আছে গতিকে ইয়াতে মই চেনি নিদিওঁ আৰু এয়া দেখিছে ইয়াতে কনডেন্স মিল্ক আৰু 2 টেবুলস্পুনহে বাকী ৰৈছে বাকী গোটেইখিনি আমি ইয়াত দি দিছোঁ এতিয়া এইখিনি ঠাণ্ডা হৈ গৈছে ইয়াতে সৰু চামুচে 3 চামুচ সৰ দি দিছোঁ আৰু এইখিনি মিক্স কৰি লৈছোঁ এতিয়া ভালদৰে মিক্স নহ'লেও কোনো কথা নাই আমি পিছত মিক্সিত মাৰিমেই গতিকে মিক্সিত
ইয়াতে আমাৰ আইচক্ৰীমৰ মিক্সাৰটো একেবাৰে ঠাণ্ডা হোৱাৰ পিছতহে আমি ইয়াতে সৰখিনি দিম যদি গৰমে গৰমে সৰ দি দিয়ে তেতিয়াহ'লে একেবাৰে সৰৰ পৰা ঘি ওলাই আহিব গতিকে একেবাৰে ঠাণ্ডা হ'লেহে দিব এতিয়া গাখীৰৰ পলিথিন যেনেকুৱা থাকে বা এলুমিনিয়াম ফইল যিকোনো আপোনালোকৰ তাত যি থাকে সেই এটা লৈ ল'ব আৰু এতিয়া এটা বাটিত মই এইখিনি ঠাণ্ডা হোৱাৰ পিছত এইখিনি ঢালি দিছোঁ এয়া দেখিছে ঠাণ্ডা হওঁতেও আমাৰ কিমান গোটা হৈ গৈছে আৰু এতিয়া এইখিনি এলুমিনিয়াম ফইলেদি ভালদৰে ঢাকি দিছোঁ এই ধৰণে ঢাকি দিলে যিটো আইচ ক্ৰিষ্টেল হয় সেয়া নহয় সেইকাৰণে আইচক্ৰীম বনালে সদায় পলিথিনেদি নাইবা এলুমিনিয়াম ফইলেদি ভালদৰে ঢাকি দিব আৰু তাৰপিছত এয়াৰটাইট কণ্টেইনাৰ এয়া দেখিছে এনেকুৱা ধৰণৰ বাচন লৈ ল'ব যিটো এয়াৰটাইট হৈ থাকে আৰু এতিয়া এইখিনি 3 ঘণ্টাৰ কাৰণে আইচ চেম্বাৰত থৈ দিছোঁ আৰু এইখিনি এতিয়া 3 ঘণ্টা হৈ গ'ল আইচ চেম্বাৰৰ পৰা উলিয়াই লৈছোঁ দেখিছে অলপ অলপ গোটা হৈছে এতিয়াও বহুত বেছি গোটা হোৱা নাই এতিয়া এইখিনি আমি মিক্সিত দি দিব লাগিব কিন্তু বহুত বেছি মিক্সি চলাব নালাগে নহ'লে আমাৰ আকৌ ঘি বেলেগকৈ ছেপাৰেট হৈ ওলাই আহিব জাষ্ট আমি 2-3 ছেকেণ্ডৰ কাৰণে চলাব লাগিব যাতে এইখিনি ভালদৰে মিক্স হয় বহুত বেছি নচলাব এইটো কথা আপোনালোকে মনত ৰাখিব নহ'লে গুৰগুৰীয়া লাগিব খাই পিনে 2-3 ছেকেণ্ড চাব মিক্স হৈছে লগে লগে বন্ধ কৰি থ'ব আৰু এইখিনি আমাৰ হৈ গৈছে এতিয়া এইখিনি পুনৰ আমি বাটিটোত ঢালি থৈছোঁ আৰু ঢালি পিনে এলুমিনিয়াম ফইল আকৌ দি দিছোঁ আৰু তাৰ ওপৰত ঢাকনিখন দি ভালদৰে মাৰি লৈছোঁ এতিয়া এইখিনি গোটেই ৰাতিটো আমি আইচ চেম্বাৰত থৈ দিব লাগিব এতিয়া আপোনালোকক পিছদিনা লগ পাম আইচক্ৰীম খাবৰ কাৰণে আৰু এয়া পিছদিনা মই আইচক্ৰীমখিনি ফ্ৰিজৰ পৰা উলিয়াই আনিছোঁ দেখিছে কি ধুনীয়া হৈছে আৰু মই আপোনাক কাটি পিনেও দেখুৱাইছোঁ একেবাৰে স্মুথ হৈছে আৰু ইয়াতে একো আইচ ক্ৰিষ্টেল হোৱা নাই যিহেতু আমি এলুমিনিয়াম ফইলেদি ঢাকি দিছোঁ আৰু এয়া দেখিছে মই কাটি কাটি বাটিত লৈ লৈছোঁ আৰু এই আইচক্ৰীমৰ লগত চকলেট চচো ল'ব পাৰে বা আৰু এয়া দেখিছে চকলেট চচ বনাওঁতেও বেছি বস্তু নালাগে কোকো পাউডাৰ আৰু চেনি দি ইয়াৰ ভিডিঅ' মই অলৰেডি আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ লিংক ডেছক্ৰিপশ্যন বক্সত দি দিম চকলেট কেক বনাওঁতে দেখুৱাইছিলোঁ আৰু আইচক্ৰীমৰ লগত অলপ চকলেট চচ দিলে টেষ্টটো আৰু বেছি ভাল হয় আপোনালোকে দিবও পাৰে এনেকৈও খাব পাৰে চিম্পলকৈ বা চকলেট চচ আৰু এলমণ্ড দিব পাৰে মই ইয়াতে তেনেহ'লে ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্টত জনাবলৈ নাপাহৰিব আৰু প্লিজ চেনেলত ছাবস্ক্ৰাইব কৰিব আজিলৈ আহোঁ বাই